হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক দৃশাংশৰ অফলাত মাজৰ বাৰী লেগিৰ বাৰীৰ পিছত শিৱসাগৰৰ এই ঐতিহাসিক অফলাতো ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে গৰাখহনীয়াই কেইবা কিলোমিটাৰ জুৰি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যদিও কিন্তু এই খৰালি ছিজনটোত নীৰৱ দৰ্শক হৈ আছে জলসম্পদ বিভাগ যাৰ বাবে ইয়াৰ স্থানীয় যিসকল মিচিং জনগোষ্ঠীয় লোক আছে তেওঁলোক শংকিত হৈ পৰিছে কাৰণ গৰা খহনীয়া প্ৰতিৰোধৰ বাবে এই পৰ্যন্ত কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আৰু অনাগত যি বাৰিষা আহিব বাৰিষা কালত যে এক অভাৱনীয় পৰিৱেশৰ সৃষ্টি হব তাৰ সেয়া এক প্ৰকাৰৰ নিশ্চিত কাৰণ ইতিমধ্যেই ইয়াত গৰাখহনীয়া অব্যাহত আছে এই খৰালি সময়তো আৰু পানী যেতিয়া বাঢ়ি আহিব তেতিয়া অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিব যোৱা জুন মাহত মন্ত্ৰী জল সম্পদ মন্ত্ৰী পীযুষ হাজৰিকা আহিছিলে এই অঞ্চল পৰিদৰ্শন কৰিবলৈ কিন্তু অতি পৰিতাপৰ বিষয় যে তেওঁ যি আশ্বাস দিছিলে যে খৰালিতে প্ৰতিৰোধী ব্যৱস্থা হব বুলি তাৰ কোনো এক শতাংশ কামো ইয়াত আৰম্ভ হোৱা নাই প্ৰতিৰোধৰ যাৰ বাবে শংকিত হৈ পৰিছে এইসকল স্থানীয় ৰাইজ মই তেওঁলোকৰ পৰা ভাষ্য লম দাদা খৰালিটো অব্যাহত আছে খহনীয়া কি কব নিশ্চয়কৈ আমাৰ এই বানপানীৰ সময়ত যিটো কাম কৰা হয় গভমেণ্টে কিন্তু এইবিলাক কাম বাৰিলে বাৰিকা কালত নকৰি খৰালি কালত কৰিলে ভাল হয় যিহেতু খৰালি কালত গোটেই বস্তুখিনি চুকুণখিনি চাই কাম কু কামখিনি কৰিব পৰা হয় কিন্তু বাৰিকা কালত কি হয় তেওঁলোকে কাম কৰাৰ যিটো ব্যৱস্থা কৰে এই ব্যৱস্থাত কেইটামান বস্তা পেলাই এই দায়িত্ব সামৰে গতিকে আমি বিচাৰোঁ যে এই খৰাদিকে আহি এইবিলাক অসমৰ মুখ্যমন্ত্ৰী আৰু অভিভাৱক মন্ত্ৰী পীয়ুষ অভিভাৱক মন্ত্ৰী ৰমেশ ডাঙৰীয়া আৰু জনসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াক অনুৰোধ জনাইছো সদনত উত্থাপন হোৱাৰ পাছতো এতিয়ালৈকে একটোপাল শিল অহা নাই পাৰমানেণ্ট চলিউচন কৰি দিয়াৰ কথা কৈছিলে ঘটনাটো উত্থাপন কৰাৰ পিছতো এতিয়ালৈকে আমাক ইমান লেহেমীয়া গতিৰে কামটো বাদেই দিয়ক কাম এটাও অহা নাই আৰু বাৰিষা কালত যি কাম কৰে বস্তা দুবস্তমান পেলাব আৰু তাৰপিছত কামেই নাইকিয়া হৈ যাব আৰু একোৱে বাৰিষা কালত যি কাম কৰিবলগীয়া হয় মানে কৰালি কালত কাম আগতে কৰিব লাগিছিলে মানে বাৰিষা কালতে কামটো কৰিবলৈ মানে আগবাঢ়ি যায় মানে বাৰিষা কালতে কাম কেইটা কৰি যায় আৰু কঢ়ি কালত কাম একোৱে পালো নকৰে ইহঁত টিকাদাৰকেইটাৰ লগত সম্পূৰ্ণ কানেকচন আছে আৰু সম্পূৰ্ণভাৱে মামাক কৈছো মামা মামা আপুনি আমাক পাৰ্মিশ্যন চলিশ্যনটো কৰি দিয়ক কি ক'ব হয় বৰ দুখজনক মানে আমি ক'বলৈ বৰ দুখেই লাগিছে আৰু গৰাই কাটি কাটি আজি সেই অৱস্থা কৰি দিছে আজিৰ পৰা ইয়াৰ পৰা এ প্ৰায় এক মিটাৰমান হ'বগৈ আৰু ই এন ডি মথাউৰিলৈ এই মথাউৰি যদি বাৰিকাই যদি কঢি লৈ যায় মথাউৰিটো তেতিয়া গোটেই শিৱসাগৰ জিলাৰ কণপুৰ ৰাইজৰ কাৰণে অসুবিধা আছে আৰু শিৱসাগৰ বাকী ৰাইজৰ কাৰণে অসুবিধা আছে আমি চিন্তা কৰিছো বহুত দিনৰ পৰা আবেদন নিবেদন কৰিছো অক্টিয়ালী মন্ত্ৰী পীযুষ হাজৰিকা ইয়াত দুবাৰকৈ আহি পিনি গৰাকীয়ে প্ৰতিৰ কাৰণে স্থায়ী সমাধান কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলে কিন্তু আজি অকল প্ৰতিশ্ৰুতি মতে থাকিলে কোনো ব্যৱস্থা কৰা নাই আমি চিন্তা কৰিছো যে ই সেই অঞ্চলটো গৈ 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 আজি সেইপিনে আজান পিৰ দৰগাও আছে আৰু দিচাংমুবাসী ৰাইজে মিচিং ৰাইজৰ কাৰণে এ সন্তত কিবা এটা উপকৃত হ'ব পৰাকৈ ব্যৱস্থা এটা কৰিব লাগে আমি কেইবাবাৰো কিবা কৰিছিলো যে এহ পিজু হাজৰিকাক আবেদন কৰিছো আৰু পিজু হাজৰিকাক কিবাও কৰিছো আখ্যাত কৰিছো তেতিয়া কৈছে পিজু হাজৰিকাই অকল ডেমেলিয়ে কথা হয় যে তোমালোকৰ অখিল গগৈ আছে অখিল গগৈ সেইবোৰ গোটেই সমাধান কৰি দিব তোমালোকে চিন্তা নকৰিবা কিন্তু এটা কথা হৈ গৈছে আমাৰ ৰাইজক যে আপোনালোকক মই এজন অক্তিয়ালী মন্ত্ৰী হিচাপে যি প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি দিছো এই প্ৰতিশ্ৰুতি আমি পল' কৰিম বাস্তৱ ৰূপায়িত কৰিম আপোনালোকে নিশ্চিন্ত মনেৰে থাকক কিন্তু আজি এই গঢ়াৰ কাটি কাটি গলগৈ আৰু বাৰিকা আহিব হৈছে আৰু এমাহ দুমাহৰ ভিতৰতে এতিয়া যদিও পানী নাই কিন্তু গৰাই ইতিমধ্যে অব্যাহত আছে কাটি আছে মানে হয় গৰা খহনীয়া অব্যাহত আছে তেওঁলোকে কেৱল ধেমালিয়াৰ কথা কৈ তৰ্ক বিতৰ্ক কৰি বিধায়কৰ লগত দায়িত্ব তেনেধৰণেই সামৰিব বিচাৰিছে কিন্তু এইসকল থলুৱা জনগোষ্ঠীয় লোকৰ যি দাবী যি আহ্বান তাৰ প্ৰতি কোনো কাণ হাৰ নাই যাৰ ফলশ্ৰুতিত মই পুনৰ দেখুৱাইছো ইয়াত অব্যাহত আছে গৰাখহনীয়া আৰু শ শ বিঘা ভূমি ইতিমধ্যেই এই গৰা খহনীয়াক জাহ গৈছে কেৱল কেৱল কাৰোবাৰ বাৰীয়ে নহয় ইয়াৰ যিবিলাক গছ গছনি আছিলে সেইবিলাকো ইতিমধ্যে নদীৰ বুকুত জাহ গ'ল নদীৰ বুকুত জাহ গ'ল ইয়াৰ যি চ'লাৰ ছিষ্টেম আছিলে বন্যস্তী ৰোধৰ বাবে বন্যস্তি উপদ্ৰৱ ৰোধৰ বাবে যি প্ৰকল্প আছিলে সেয়াও খহনীয়াত জাহ গ'ল কিন্তু ইমানৰ পিছতো গা লৰা নাই আচলতে বাৰিষা আহিলেহে কেইবছটামান শিল পেলাবলৈ ইয়াত কেইডালমান পাৰ কুপায়ণ স্থাপন কৰিবলৈ উঠি পৰি লাগে আৰু মোটা অংকৰ ধন সৰকালৈ যায় ঠিকাদাৰে কেতিয়া এনেধৰণৰ আচলতে অতি অতি ফুফুলা যিবিলাক কাম সেইবিলাক কেতিয়া আচলতে উচিত তদন্ত হ'ব তাৰো প্ৰশ্ন উত্থাপন কৰিছে স্থানীয় ৰাইজে কাৰণ ইতিমধ্যেই কোটি কোটি টকা উলিয়াই লৈ গৈছে কোনো ধৰণৰ কাম হোৱা নাই অনাগত সময়ত লক্ষণীয় হ'ব আচলতে কি পদক্ষেপ ল'ব মন্ত্ৰী পীযুষ হাজৰিকাই যিহেতু তেওঁ প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি পূৰণ কৰিবনে মন্ত্ৰী পীয়ুষ হাজৰিকাই প্ৰতিশ্ৰুতি পূৰণ কৰিবনে স্থানীয় বিধায়ক অখিল গগৈ এয়াই বৰ্তমান উত্থাপন কৰিছে প্ৰশ্ন